হেল্ল' ৱেলকাম টু টেকনিকেল জন। আজি আমি শিকিম আমাজনৰ পৰা কেনেদৰে বস্তু অৰ্ডাৰ কৰিব, আমাজনক আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে তাৰ বিষয়ে শিকিম। তাৰ কাৰণে আপোনালোকে প্লে ষ্টৰত যায় আমাজন নামৰ এপটো ইনষ্টল কৰি ল'ব লাগিব। মোৰ তাত ইনষ্টল আছে, এনেদৰে লিখি দিব আমাজন। এয়া আহিছে আমাজন শ্বপ এণ্ড পে'। ইয়াত দুটাও কৰিব পাৰি, মানে আমাজনৰ পৰা শ্বপিঙো কৰিব পাৰি আপোনাৰ, তাৰপিছত ইয়াৰ পৰা পে'ও কৰিব পাৰি, ট্ৰানজেকশ্যনো কৰিব পাৰি। ঠিক আছে, চ' আপোনালোকে এইটো ইনষ্টল কৰি ল'ব। মোৰ বৰ্তমান আপডেট আহিছে, মই আপডেটটো নিদিওঁ বাৰু, আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি লোৱাৰ পিছত এনেদৰে আপোনাৰ শ্ব' হ'ব। শ্ব' হোৱাৰ পিছত এনেদৰে এটা ইণ্টাৰফেচ আহিব। ঠিক আছে, ইণ্টাৰফেচটো অহাৰ পিছত এনেদৰে অকণমান সময় ৱেইট কৰিব। আপুনি ইয়াত মোবাইল নম্বৰ দিবৰ বাবে আপোনাৰ অপশ্যন আহিব। মোবাইল নম্বৰটো দি দিয়াৰ পিছত আপোনালোকে চাইন ইন নাম চামখিনি দি দিয়াৰ পিছত আপোনাৰ এইটো চাইন ইন হৈ যাব। ঠিক আছে, ইয়াৰ পৰা কেনেদৰে বস্তু অৰ্ডাৰ কৰে। বৰ্তমান এতিয়া আমাজনত আপোনাৰ গ্ৰেট ইণ্ডিয়ান ফেষ্টিভেল চলি আছে, চ' বস্তুবিলাকৰ বহুত অফাৰ দি আছে, দাম বহুত ডিছকাউণ্ট দি আছে। আপোনালোকে কিবা মোবাইল চোবাইল ইলেক্ট্ৰনিক বস্তুবোৰ ল'ব খুজিলে এইটো টাইম একদম বেষ্ট টাইম হয়। চ' চাওক, এয়া গেলেক্সি M13 8499, এনেকৈ OnePlus Nord CE 2G 5G 22999। তেনেকুৱাকৈ মোবাইল চোবাইল ল'ব খুজিলে আপোনালোকে যিকোনো বস্তু অৰ্ডাৰ কৰিব খুজিলে কেনেদৰে অৰ্ডাৰ কৰিব পাৰি মই দেখাই আছোঁ ইয়াতে। আপোনালোকে ইয়াত চাওক, ধৰি লওক বেষ্ট বইজ আণ্ডাৰ 199ৰ পৰা মই চাই আছোঁ। যিকোনো বস্তু ধৰি লওক এই ৱাটছটো ধৰি লওক, এই ৱাটছটো 149 আছে। এই ৱাটছটো আপোনালোকে অৰ্ডাৰ কৰিব লাগিলে চ' আপোনালোকে এনেদৰে চিলেক্ট কৰি ল'ব। বস্তুটো চিলেক্ট কৰি লোৱাৰ পিছত 149 তাৰপিছত এইটো আপোনালোকে এড টু চাৰ্ট দেখিছেনে। তাৰপিছত আপোনাৰ ইয়াত গো টু চাৰ্ট আহিছে। ঠিক আছে, তাৰপিছত আপুনি এইটো পাৰ্চেছ বাই 199, তাৰপিছত পাৰ্চেছত আপোনালোকে এনেদৰে ক্লিক কৰি দিব। তাৰপিছত এইটো আপোনাৰ এড্ৰেছটো মোৰ এইটো ছেভ আছে। আপোনালোকে নতুন এড্ৰেছ দিব খুজিলে ইয়াতে এড্ৰেছৰ অপশ্যন এডিট এড্ৰেছ আহিলে। ঠিক আছে, এইবিলাকক এড্ৰেছটো ফিল আপ কৰি দিব। আপোনালোকে ফিল আপ কৰি দিয়াৰ পিছত ইউজ দিছ এড্ৰেছ, তাৰপিছত আপোনাৰ চাওক, আপোনালোকে আমাজন পে' যদি আছে আপোনালোকে আমাজন পে' দি কৰিব পাৰে, নহ'লে আমাজন পে' UPI দি কৰিব পাৰে, নহ'লে আপোনাৰ কাৰ্ডেদিও কৰিবলৈ, আদাৰ্ছ UPI আদাৰ্ছ নেট বেংকিং এইবোৰেদিও কৰিব পাৰে। তাৰপিছত পে' অন ডেলিভাৰী, এইটো কেছ অন ডেলিভাৰী এইটো বৰ্তমান নহ'ব, এইটো প্ৰাইচটো বহুত কম, প্ৰাইচ 149। চ' ইয়াৰ প্ৰাইচটো বহুত কম, ইয়াৰ হেৰিটো আপোনাৰ কেছ অন ডেলিভাৰী নহ'ব, গতিকে আপোনালোকক মই দেখাব নোৱাৰিম। তাৰপিছত ইয়াৰ পৰা আপুনি পে' অন ডেলিভাৰ ইয়াত ক্লিক কৰি কেনে কণ্টিনিউ কৰি দিলে বাছ হৈ গ'ল, আপোনালোকৰ অৰ্ডাৰটো ছাকচেছ হৈ যাব। ঠিক আছে, তাৰপিছত আপোনাৰ অৰ্ডাৰ যেতিয়া আহি পায় তেতিয়া আপোনাক ফোন কৰিব, আপোনাৰ ঘৰত আহি পাব।